পৰি প্ৰথম কথা কালি যেটো ঘটনা সংঘটিত হৈছে সুনচালিতে ঘোকাবহ ঘটনা বা বন্ধুৰ হৈতে আসলে তেওঁলোকে এই স্থানলৈ আহিছিল সুনচালি বালিচলৰ আৰু বালিচলত আহি তেওঁলোকে আসলে মৃত্যু খাবটিব লগা হল আৰু সেলফি লব যাওঁতে আসলে এই দুৰ্ঘটনাটো হল কোনেও হয়তো ভবা নাছিল বা তেওঁলোকে হয়তো কেতিয়া ভবা নাছিল ছজনকৈ তেওঁলোক আহিছিল একেলগে বন্ধুৰ হৈতে আৰু তিনিজনে এখন সেলফি উঠাব লওঁতেই বালিচৰত বালিৰ এই চৰত উঠাব লওঁতেই আচলতে ব্ৰহ্মপুত্ৰৰ বুকুত তেওঁলোক পৰিল আৰু তাৰ পাছতেই কালিৰে পৰা যিহেতু তেওঁলোকক বিচাৰি উদ্ধাৰ অভিযান চলিছে ইতিমধ্যে আচলতে দুজনকৈ কুকিল আৰু দেৱজিতক উদ্ধাৰ কৰিছে এছ ডি আৰ এফে আৰু তাৰ পাছত আনজন যিজন তেওঁলোকৰ সতীৰ্থ আছিল ৰাহুল দাসক বিচাৰি আজি পুৱাৰ পৰা এছ ডি আৰ এফৰ এটা দলে অভিযান আৰম্ভ কৰিছে আৰু এইখিনি মুহূৰ্তত মই দেখুৱাইছোঁ এছ ডি আৰ এফৰ দুবাৰো টীম ইয়াত আহিছে আৰু চাৰিজনকৈ দুবাৰো ইতিমধ্যে তেওঁলোক সাজু হৈছে আৰু তেওঁলোকে ইয়াত অভিযান চলাব আৰু এই যিটো ঘটনা সুনচালিত হৈছে সুনচালি এই অঞ্চলত য'ত মই উপস্থিত আছোঁ এই বালিচৰটোত এনেধৰণৰ ঘটনা পূৰ্বতেও হৈছে কিছুদিন পূৰ্বেও আন এজন যুৱক ইয়াত ব্ৰহ্মপুত্ৰৰ বুকুত তেওঁ নিখোজ হৈছে তেওঁ গা ধুবলৈ আহি আৰু এতিয়াও আচলতে এই স্থানত যিসমূহ ঘটনা হৈ আছে ইয়াক লৈ কিন্তু আৰক্ষী প্ৰশাসন যিদৰে সষ্টম হ'ব লাগিছিল তেনেকৈ সষ্টম হোৱা নাই আৰু এছ ডি আৰ এফৰ লোকসকলো আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম যে এছ ডি আৰ এফে আচলতে অভিযানটো তেওঁলোকে কেনেকৈ চলাই যাব আজিৰ দিনটোত কালি আপোনালোকে 2 বজাৰ পৰাই অভিযানটো চলালে ইতিমধ্যে 3জনৰ পিছত 2জন নিখোজৰ আপোনালোকে সন্ধান লাভ কৰিলে বা তেওঁলোকৰ মৃতদেহ পালে এতিয়াও ৰাহুল দাসৰ বাবে অভিযান চলিছে পুৱাৰ পৰা হয় আমি যোৱাকালিৰ পৰাই ইয়াতে চাৰ্চ অপাৰেশ্যন আমি চলাই আছোঁ নিশাৰ ভাগত আমি 2জন মানুহ উদ্ধাৰ কৰিব সক্ষম হৈছে আমাৰ এছ ডি আৰ এফ টীম আৰু লগতে আজি আৰু আমি ৰাতিপুৱাৰ পৰা অভিযান আৰম্ভ কৰা হৈছে এছ ডি আৰ এফৰ দলে অভিযান আৰম্ভ কৰিছে এজন লোকক মানে বৰ্তমান বিচাৰি পোৱা নাই আমি যিহেতু নিশা হৈ গ'ল নিশা হোৱাৰ স্বতে আমি 2জনৰ ৰিকভাৰী কৰি পেলাই আমি পুলিচসকলক তেখেতসকলক থানাত আমি চমজাই দিছোঁ লগতে এতিয়া আমি আৰম্ভ কৰিছে আপোনালোকে দেখিছে এছ ডি আৰ এফৰ দল লগতে দুবাৰো আছে ইয়াতে তেখেতসকলে নিজৰ নিজৰ পদ্ধতি অনুযায়ী ইয়াতে চাৰ্চ অপাৰেশ্যন চলাব ইয়াৰ পিছত পৰৱৰ্তী সময়ত আৰু কেনেকুৱা ধৰণৰ পদক্ষেপ ল'লে আমি পিছলৈকে যাব পাৰিম ইয়াতে দেখিছে এইটো লীগ ইয়াৰ পৰা আপোনালোকৰ পানী অন্য ঠাইলৈ মানে ইয়াৰ হেৰি কৰি দিয়ে ছাপ্লাই দিয়ে ইয়াতে সুত আছে বৰ্তমান যোৱাকালি ইয়াতে পানীৰ সুত নাছিলে না সেইকাৰণে তেতিয়া এতিয়া সুতটো অলপ বেছি আছে এইফালৰ পৰা পানী বহুত স্পীডত আহি আছে আৰু লগতে বস্তু হৈছে কি ইয়াতে মানে অলপ স্পৰ্শকাতৰ এৰিয়া হিচাপে ইয়াতে মানুহসকল লোকেল ইয়াৰে মানুহ হওক বা অকণমান দূৰণিবতীয়া মানুহ হওক তেখেতসকলে আহি ইয়াতে গা ধুবলৈ আহে কেইদিনমান আগতে আমি এই স্থানতেই ইয়াতে ল'ৰা এজন উদ্ধাৰ কৰা হৈছে পৰি থকা ল'ৰা এজন 16 বছৰীয়া এতিয়া পুনৰ তেখেতসকলে আকৌ ইয়াতে গা ধুবলৈ আহি যিহেতু স্পৰ্শকাতৰ হঠাৎ মানুহজন সোমাই যায় তললৈ অলপ সমতল থাকে যদিও যায় থাকোঁতে গৈ থাকোঁতে তেখেতসকলে কি হয় হঠাৎ সোমাই যায় আৰু থাকিব নোৱাৰা হৈ যায় তললৈকে সোমাই যায় তেনেস্থলত আমাৰ যিহেতু আমাক খবৰ দিয়াত অলপ পলম হৈ যায় আমাক যিহেতু লোকসকলে কোনোবাই দেখিলে আমাক খবৰ দিয়ে কণ্ট্ৰলত হওক বা পুলিচ পাৰ্চনেল হওক কণ্ট্ৰলত তেনেকৈ খবৰ দিয়াৰ পিছতে আমি আহি পাওঁ যদি অলপ কম সময়ৰ ভিতৰত খবৰ দিয়া যায় বা খবৰ পাওঁ তেতিয়া উদ্ধাৰ কৰিবলৈ আমাৰ সহজ হয় এতিয়া বহুত পানী হৈছে এতিয়াতো অকণমান সময় লাগিব তথাপি আমাৰ এছ ডি আৰ এফ টীমে চাৰ্চ অপাৰেশ্যন জাৰি ৰাখিব দুবাৰো কেইজন আপোনালোকে দুবাৰো বৰ্তমান আমাৰ 3জনমান আছে আৰু বেলেগ ঠাইতো তেওঁলোক মানে ডেপ্লয় আছে ডেপ্লয় থকাৰ বাবে হ'ব এই 3জনেই আমাৰ চাফিচিয়েণ্ট আৰু বেছি মেজৰ হৈ গ'লে তেতিয়াহ'লে আমাৰ ওপৰ হ'লে বেলেগৰ পৰাই ডিপুট কৰে বৰ্তমান এখেতসকলেই চাফিচিয়েণ্ট ইয়াতে কেইখন আপোনালোকৰ নাও বৰ্তমান এখনেই নাৱৰ কোনো ধৰণৰ কথা নাহে আচলতে আমাৰ ডিপ ড্ৰাইভাৰ এখন নাও দিয়ে হৈ যায় আৰু জনবহুল যেনেকুৱা বানপানী হ'লে তেতিয়া আমাৰ বহু ধৰণৰ নাও বা ডিপ ড্ৰাইভাৰ এতিয়া সাজু হৈ থাকে আৰু কালি যিকেইটা মৃতদেহ আপোনালোকে উদ্ধাৰ কৰিছে তেওঁলোকৰ বালিত তেওঁলোকে হয় ইয়াতে আচলতে কি হৈছে এইফালেৰে বাওঁফালে আপুনি দেখিছে মোৰ বাওঁফালে মই থিয় হোৱাৰ বাওঁফালে তাত এটা গাঁত আছিলে জে চি বিয়ে খন্দা গাঁতৰ নিচিনা যিহেতু সেই তেনেকুৱা গাঁতবিলাক কি হয় মানুহবিলাক পৰিলে তাৰে ঠাউনি মানে থাকিব নোৱাৰে গৈ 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 হঠাৎ গাঁত পৰে এই গাঁতটোতেই মানে তেখেতসকলে আছিলে কালি মানে দেৱজিত আৰু কুকিল হয় তেখেত দুইটা ডেড বডি একেলগে আছে তাৰ পৰা উদ্ধাৰ কৰিছে যিসকল এতিয়া ডিপ ড্ৰাইভাৰ গৈছে বটত দেখিছে আৰ বি বটত তেখেতলৈ গৈছে তেখেতসকলে উদ্ধাৰ অভিযান চলাই পেলাই উদ্ধাৰ কৰিছে আৰু সেই আৰু যিজন আছে ৰাহুল নামৰ তেখেতক বিচাৰি বৰ্তমান তেওঁলোকে চাৰ্চ অপাৰেশ্যন বৰ্তমান চলাই আছে
ধন্যবাদ জানাইছো আপোনাক। আৰু এইখিনি মুহূৰ্তত মই দেখুৱাইছো পিতৃ মাতৃ, ইয়াত আছে ৰাহুলৰ পিতৃ মাতৃ। তেওঁলোকে আচলতে কেতিয়াও ভবা নাছিল যে ৰাহুলৰ পিতৃ মাতৃ এনেধৰণৰ এটা পৰিৱেশ পৰিস্থিতি আহিব, নিজৰ পুত্ৰক বিচাৰিবলগীয়া এটা পৰিৱেশ পৰিস্থিতি আহিব। আৰু ইতিমধ্যে ৰাহুলৰ পিতৃয়ে কিছু মন্তব্য আগবঢ়াইছে যে তেওঁলোকে আচলতে ৰাহুলে ঘৰত এই স্থানলৈ অহাৰ কথা তেওঁ উল্লেখ কৰা নাছিল বুলি কৈছে। আৰু পিতৃ আছে, আমি যদি সম্ভৱ হয় পিতৃৰ পৰা কিছু ভাষ্য ল'বলৈ যত্ন কৰিম। আৰু SDRFৰ দলে অহৰহ চেষ্টা চলাইছে কালিৰ পৰা, আৰু পিতৃ আছে, আমি পিতৃৰ পৰা কিছু কথা জনাৰ আমি চেষ্টা কৰিম। ছজন আহি পেলাই মানে ইয়াত আহা বুলি আমাক কাকো কোৱা নাই, ঘৰৰ গাৰ্জেনে কোৱা নাই একো, ইয়াত আহা বুলি পেলাই। তাৰপৰা ঘৰত গা পা ধুইছে, গা পা ধুই পেলাই ইয়াত আহিছে, আহি পেলাই ইয়াতে চেল্ফি উঠাৰ কাৰণে বোধ কৰোঁ আহিছিল নেকি। সঞ্জয় ভূঞাৰ ল'ৰাটো মানে দিল্লীত যাব কিবা খেলা খেলবৰ কাৰণে, তাতে কিবা সেনেকৈ প্ৰগ্ৰাম কৰিলাক নেকি যে একেলগে ফটো উঠাওঁ, ফটো উঠি পেলাই আমি হেৰি লৈ যাম মই একেলগে। সেই ভাবি পেলাই বোধ কৰোঁ গোট ছয়জন আহিলে ইয়াতে। নাই নাই একো কোৱা নাই, সেইটো ঘৰত চাৰে বাৰটামান বাজিছিল এতিয়া। আগে পিছেও আহে নেকি? নাই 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 নাই, এইবিলাক জেগা দেখাই নাই ইয়াতে, আৰু দেখাই নাই। আৰু গা ধুবলৈকে ইয়াত নাহে, ইয়াতে গা চা ঘৰত ধুইছিয়ে, তেতিয়া চাৰে বাৰটামান বাজিছে তেতিয়া আহিছে। আৰু মই উজান বজাৰত তাক লৈ গৈছোঁ, তাৰ পৰা আহি আকৌ মেডিকেলত লৈ গ'ল মানে বায়াকে, কৈছে ওচৰতে থাকে, কৈছে মোৰ অলপ ভৰিখন ফুলি আছে বলচোন মেডিকেলৰ পৰা আহ। বোধ কৰি চানমাৰি ডিচমিচিৰিখনত গৈছিল নেকি, তাত গ'ল। তাৰপৰা মই আকৌ একবাৰ বেলেগত দেখি ওলাই গ'লোঁ, যোৱাৰ পিছত আহি ডেৰটামান বজাত গাড়ীখন দেখা নাপায়, ৰাস্তাত থৈ দিয়ে। মই বোলো ই ক'ত গ'লা, কৈছে তাহাঁতে ছয়জন গৈছে তিনিখন গাড়ী লৈ পেলাই। ক'ত বোলে ক'ৰবাত আৰু ক'ত বা গৈছে, একোতো কৈ যোৱা নাই, তেনেকৈ দুজন দুজনকৈ গৈছে, গতিকে এনেকৈ তেনেকৈ। তেতিয়া মই তাৰ বয়স কিমান ৰাখিলোঁ, বাইছ মানুহ। কি কৰি আছে? সি এনেই কোম্পানী চোম্পানী এনেকৈ পালে কাম কৰে আৰু। হয়, গাড়ী এখনো লৈছিলোঁ মই, হেৰিখন সেইখনৰ ই কৰি পেলাই, কিস্তি মৰাই নাই গাড়ীখনৰ, বুজিছে। গতিকে আজিকালিতো আৰু কোম্পানীবিলাকত গাড়ী নহ'লে নহয়েই আৰু, এনেকৈ তাতে কৰে, ছয় হাজাৰ সাত হাজাৰ টকা দৰমহা দিয়ে, কেইদিনমান কৰি গুচি আহে নপচাই তেনেকৈ। মই আকৌ এটা তাতে ইণ্ডাষ্ট্ৰি এটা খুলিছিলোঁ মোৰ ঘৰতে, মই বোলো ক'ত আৰু হেৰি কৰিব, গতিকে ই কৰি পেলাই মই এই নতুনকৈ খুলিছোঁ, মই কাম সেনেকৈ কৰাই নাই। তাক মই কালি ৰাতিপুৱা যেতিয়া উজান বজাৰ হয় তাক মই কৈ আছোঁ, ফেক্টৰীটো ভালকৈ চলো, তই আকৌ বেলেগ চাকৰি তাকৰি এলাখন বিচৰা বাদ দে, ছয় হাজাৰ সাত হাজাৰ টকাত খাতি লাভ নাই, ভালকৈ চলো, কাম আন আনি পেলাই কৰি থাক। মই ঘৰতে দিছিলোঁ ই কৰি পেলাই, মই বুলি এনেকৈ তোৰ সংগ্ৰাহখন চলি যাব, গতিকে এইটো মোৰ অবিহনেও চলিব, গতিকে কোনো হেৰি কৰিব নালাগে, তেনেকৈ কৈছিলোঁ। মই ছোৱালীজনী বিয়া দিছোঁ, আকৌ মিছেছ মই, আৰু সি ল'ৰা ইয়ে আৰু, হয় একমাত্ৰ। ধন্যবাদ জনাইছোঁ আপোনাক। আৰু এয়া আছিল ৰাহুল দাসৰ পিতৃ। আৰু ইতিমধ্যে এই ৰাহুল দাসকে বিচাৰি SDRFৰ দলে অভিযান তেওঁলোকে আৰম্ভ কৰিছে। আৰু ৰাহুল দাসৰ পিতৃ মাতৃয়ে হয়তো কেতিয়াও ভবা নাছিল, ইতিমধ্যে পিতৃয়ে কৈছে যে তেওঁ সংস্থাপনৰ কাৰণে আচলতে কিছু বাট পিতৃয়ে মুকলি কৰিছিল। আৰু তাৰ উপৰিও ৰাহুল দাসৰ যে ইয়াত আহিছে সেই কথা পিতৃয়ে আচলতে কেতিয়াও গম পোৱা নাছিল। আৰু এতিয়া ৰাহুল দাসক বিচাৰি এইদৰেই SDRFৰ দলে অভিযান আৰম্ভ কৰিছে। আৰু কালি কোনেও হয়তো ভবা নাছিল যে এনেধৰণৰ এটা ঘটনা হ'ব। আৰু সোণচালি এই অঞ্চলটোত যদি আপুনি চায় পৰি, সোণচালি এই অঞ্চলটোত আচলতে এনেধৰণৰ দুৰ্ঘটনা প্ৰায় হৈ থাকে, কিন্তু স্থানীয় যিসকল লোক আছে, ইয়াত সচেতন লোক আছে, তেওঁলোকে বহু সময়ত আবেদন নিবেদন জনাইছে আৰক্ষী প্ৰশাসনক যাতে ইয়াত আচলতে আৰক্ষী সষ্টম হৈ থাকিব লাগে, প্ৰশাসন সষ্টম হৈ থাকিব লাগে, কিয়নো এই অঞ্চলত এনেধৰণৰ ঘটনা হয় যাতে এনেধৰণৰ ঘটনা পূৰ্বতে নহয়। আৰু এই যি তিনিজন যুৱক আহিছিল তেওঁলোক আচলতে চানমাৰীৰ অমিয়া নগৰৰ আছিল। আৰু চানমাৰীৰ অমিয়া নগৰৰ তিনিজন যুৱক ইয়াত আহি তেওঁলোক ছজন আহিছিল, আৰু তিনিজনে আচলতে চেল্ফি তুলিছিল, আৰু আন তিনিজন তেওঁলোক কিছু দূৰত আছিল। আৰু তেনেকুৱাতেই এই ঘটনাটো হ'ল। আৰু এই ঘটনাৰ পাছতেই আচলতে এটা শোকৰ ছাঁ পৰিছে এই অঞ্চলত। আৰু ইতিমধ্যে ইয়াত পিতৃ মাতৃ আছে, পিতৃ মাতৃও ইয়াত চাকি বন্তি জ্বলাই আচলতে ৰাহুলৰ যাতে মৃতদেহটো উদ্ধাৰ হয় অন্তত তাৰ বাবে আচলতে প্ৰাৰ্থনা জনোৱাৰ ইয়াত পৰিলক্ষিত হ'ল। কিছু সময় পূৰ্বে তেওঁলোকে ইয়াত চাকি বন্তি জ্বলালে। আৰু এইখিনি মুহূৰ্তত এতিয়াই ইয়াত দেখা পোৱা গৈছে যে SDRFৰ যিটো দুবাৰু দলে তেওঁলোকে চেষ্টা চলাব ইয়াত ৰাহুলৰ যাতে উদ্ধাৰ কৰিব পাৰে, নশ্বৰদেহ উদ্ধাৰ কৰিব পাৰে। আৰু কালিৰ পৰা যিটো উদ্ধাৰ অভিযান চলিছিল, কালি যেতিয়াই খবৰ পাইছিল তেতিয়াই SDRFৰ দল আহি ইয়াত উদ্ধাৰ অভিযান কৰিছিল। ইতিমধ্যে SDRFৰ বিষয়াগৰাকীয়ে সেই কথা উল্লেখ কৰিছে। আৰু এইখিনি মুহূৰ্তত মই দেখুৱাইছোঁ এয়া সোণচালিৰ পৰিৱেশ। ইতিমধ্যে আচলতে এইদৰেই দুবাৰু সাজু হৈছে, চাৰিজনকৈ দুবাৰু ইয়াত আহিছে SDRFৰ, আৰু তেওঁলোকে ৰাহুলক বিচাৰি ইয়াত এতিয়া অভিযান চলাব। হয় বিৰূপ, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ।
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দল।